নমস্কাৰ, মই অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি ৰান্ধিছিলোঁ মছন্দৰী, নৰসিংহ আৰু সৰু মাছ। খাবলৈ খুব ভাল লাগিছিলে, সেইকাৰণে মই আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। আৰু তেলখিনি ভালকৈ গৰম হৈ ল'বলৈ দিছোঁ। আৰু হালধি আৰু নিমখ সানি পিনি মাছখিনি অলপ হাফ ফ্ৰাই কৰি লৈছোঁ, যাতে আঞ্জাখনত দিলে মাছখিনি ভাগি নাযায়। ইয়াত আৰু অকণমান মিঠাতেল দি লৈছোঁ। পিঁয়াজ অলপ সৰহকৈ কাটি লৈছিলোঁ, কিন্তু গোটেইখিনি মই নিদিওঁ, ইয়াৰ পৰা অলপহে দিম। পিঁয়াজখিনি অলপ ভাজি লোৱাৰ পিছত খুন্দি লোৱা আদা ৰচুনখিনি দিছোঁ। আৰু কাটি লোৱা বিলাহীকেইডোখৰো দি দিছোঁ। পৰিমাণ অনুসৰি হালধি দিছোঁ। আৰু মান ধনিয়াৰ পাত কেইখিলা কাটি কাটি দি দিছোঁ। আৰু এইখিনি অলপ সময় ভাজি লোৱাৰ পিছত নৰসিংহ আৰু মছন্দৰীখিনি দি দিছোঁ। আৰু ইয়াত আকৌ অকণমান আদা ৰচুন দি দিছোঁ। আৰু এতিয়া ইয়াত দি দিছোঁ গৰম পানী। আৰু এইখিনি ভালকৈ উতলিবলৈ দিম। উতল আহিলে মই ইয়াত মাছখিনি দি দিম। আৰু সোৱাদ অনুসৰি দিছোঁ নিমখ। আৰু এইফালে মই দাইল বনাই আছোঁ, কেঁকুৰা দি দিছোঁ, ইয়াতো মাছ দিছোঁ, ঔটেঙা, দালি। আৰু এইফালে তৰকাৰীও ৰেডি হৈ গ'ল। ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব।